কৃষ্ণ কৃষ্ণ ওম নম ভগৱতে বাসুদেৱায় নম ভগৱতে ভকত বান্ধৱ আইসকল, আপোনালোকে মোক আমন্ত্ৰণ কৰি আনিছে ভাগৱত শুনাবৰ কাৰণে। মই বিশেষ নাজানো, জানাই নাজানাই ঈশ্বৰৰ নাম গুণ দুই আখৰা গাম। যদি কিবা ভুল ভ্ৰান্তি হয় ভকত বান্ধৱসকল, আই মাতৃসকল সকলে শুধৰাই ল'বা আৰু লগতে মোক ভুল হ'লে ক্ষমা কৰিব। কৃষ্ণ কৃষ্ণ নম ভগৱতে বাসুদেৱায়। শৰৎ বৰ্ণনা দুলৰি। এ ৰাম ৰাজাক সুমন্দি কহে সুকে যেবে, বাৰিষা সময় গৈলা। শৰৎ কালৰ যত গুণ হবেও বিদিত ভৈলা। গগন নিৰ্মল স্বচ্ছ ভৈলা, জল দূৰ গৈলা মেঘ গণ। মহাসুখকৰ সুৰভি শীতল, বহে বায়ু সৰ্বক্ষণ। তাৰমানে এই কালি পঢ়া গৈছিল এই বৰ্ষা বৰ্ণন, বাৰিষাৰ কথা। এতিয়া আজি শৰৎ বৰ্ণনা। এতিয়া সুকে কৈ আছে আৰু ৰজাক, এতিয়া বৰ্ষা কালটো গেল, এতিয়া শৰৎ কাল পৰিল। শৰৎ কাল পৰিল, বৰ ধুনীয়া। মেঘ চেঘ নাইকিয়া হ'ল, বায়ুমণ্ডল বৰ ধুনীয়া, বায়ু বহে, এতিয়া মনটো আনন্দ লাগে। এ পক্ষী কৰৈধ্বনি সৰবৰ চানি, বিকশিত পুষ্প বন। যেন জগ ভস্তে এ দুনাই, অব্যাখিয়া কৰিল নিৰ্মল মন। এতিয়া শৰৎকাল বাৰিষা কাল আমাৰ দেহাটোৰে কথা কৈছে। যেতিয়া আমাৰ অহংকাৰবিলাক নাইকিয়া হ'ব তেতিয়া আমাৰ দেহাটো শৰৎকাল পবিত্ৰ হয়। অন্ধকাৰটো মেঘে যেনেকৈ বাৰিষা হ'লে অন্ধকাৰ কৰি আহে, সেই অন্ধকাৰটো যেতিয়া অন্তৰখন পবিত্ৰ হ'ব, প্ৰভুৰ আমি নাম গুণ গাম বা ভকতৰ সংগ পাম, তেতিয়া আমাৰ মনটো বৰ ধুনীয়া হ'ব, নিৰ্মল হৈ গ'ল আৰু শৰৎকালৰ নিচিনা। এ ফুলে উৎপল নক্ষত্ৰ সকল, আকাশত দিলা দেখা। আৰু চাৰি কাৰ্য শৰতে সাধিল, শুনা দেৱতাৰ লেখা। শৰৎ সমান নাহি সুখ কাল, সৰু দুখ অনুক্ৰমে। আকাশত মেঘ য'তেক আছিল, গুচাইলা তাক প্ৰথমে। শৰৎকালৰ নিচিনা আৰু সুখ নাই, বতাহ নাই, বৰষুণ নাই, একো নাই, কি সুন্দৰ, মনটোৱে ভাল লাগে। আকাশত মেঘ নাই। এতিয়া আমাৰ মনটো যেতিয়া ভাল হ'ব, মেঘ, আমাৰ অহংকাৰ হৈছে মেঘ, মেঘে আমাক ঢাকি ধৰি থাকে। আৰু এখন আমাৰ পৰ্দা আছে, সেই পৰ্দাখন, সেই অহংকাৰী পৰ্দাখনে আমাক ভক্তি কৰিব নিদিয়ে। যেতিয়া আমি পৰ্দাখন গুচাই দিম, মনটো ভাল কৰিম, তেতিয়া আমাৰ পৰিষ্কাৰ হৈ যাব, আমাৰ সুখ দুখ একো নাই আৰু। তাৰমানে সুখতো আনন্দ নাই, দুখতো আনন্দ নাই, এনেকুৱা হ'ব মনটো। সেইটোকে বুজাইছে আৰু নৰমনিচক। এই যত জীৱ জন্তু সংকটে আছিল, ঘৰ বাৰিষাৰ পৰে। শৰৎ কালত তৰল বিৰলে, এ বঞ্চিল ইচ্ছা সুখ দে। শৰৎকালত এতিয়া সকলোৰে সুখ শান্তি আৰু মনবিলাক ভাল আৰু। এ পৃথিৱীৰ হবে কৰ্দম গুচিল, ভৈ গৈলা পথ সুচল। যত জল মানে হবে স্বচ্ছ ভৈলা, শৰতে সৰিল মলাই। চাইছোঁ আৰু পৃথিৱীৰ হবে কৰ্দম গুচিল, ভৈ গ'ল পথবিলাক ধুনীয়া চাফ চিকুণ হ'ল। আৰু যত জল মানে সবে স্বচ্ছ হ'ল, চাফা হ'ল, তাৰমানে জল নাইকিয়া হৈ গ'ল, চাফ চিকুণ হৈ গ'ল, পথাৰ চাফা হৈ গ'ল।
চাৰি ঠাইৰ চাৰি কাৰ্য সাধিলে শুনা তাৰ পতন্তৰ কৃষ্ণৰ ভকতি যেন চাৰি সুখ সৰৈ চাৰি আশ্ৰম ৰহাই। মই কোৱা কথাটো ক'লে না এতিয়া এইয়া মই যে শৰৎকাল বাৰিষা কাল ক'লো এইটা কৃষ্ণৰ ভকতি যেন চাৰি দুখ সৰৈ চাৰি আশ্ৰম দুখ, চাৰি আশ্ৰমৰ সুখ মিলে। তাবে ব্ৰহ্মচাৰী বেদ পঢ়িলে গৃহস্থে কৰিলে কৰ্ম তাবে বনবাসী পংক ধৰিবে তাবত সন্ন্যাস ধৰ্ম। যাবে কৃষ্ণৰ কথা শ্ৰৱণ কীৰ্তনে নতু কৰৈ নৰে ৰুটি শৰৎ কালৰ এতেক উপমা জানিবা হৰি ভকতি। মই কোৱাটোৱে কৈছি সেই হৰি ভক্তি নহ'লে ইটা কি কৈছে না ঘৰত থাকি ব্ৰহ্মচাৰীয়ে হওক বা বেদে অকলে অকলে বহুত পঢ়া অৰ্থ নাই, বেদ বহুত পঢ়া জানছা। তাৰপিছত তাৰে ব্ৰহ্মচাৰী হওক বেদ পঢ়িলক গৃহস্থ কৰিলে গোটেই কৰ্মই কৰলা তথাপিও কাম নাই। তাবে বনবাসী পংক ধৰিবেক তাবত সন্ন্যাস ধৰ্ম, চব সন্ন্যাস ধৰ্ম ধৰা। যেতিয়াকলৈকে কৃষ্ণৰ কথা নুশুনো তেতিয়াকলৈকে আমাৰ মনটো আন্ধাৰ। এতিয়া আইসকলে দেখিছা না নাই, এতিয়া কৃষ্ণৰ কথা শুনিতো এৰিব পৰা নাই, অমৃত পিয়ে আছা আপুনি। এতিয়া চা বাৰু আমি এতিয়া চা বাৰু আজি বতৰো বেয়া, ময়ো সেই লংকাৰ পৰা আহিছোঁ, মোৰো মনটো ভাল লাগছি। মই আইসকলক বা বাপসকলক যদি মই অলপ কৃষ্ণৰ কথা শুনাব পাৰোঁ মোৰো আনন্দ আৰু আইসকলেও আনন্দ পাইছা, ৰস পাইছা কিবা এটা। অমৃত আৰু বেলেগে নাই, কৃষ্ণৰ কথাই অমৃত। শৰৎ কালৰ এতেক উপমা জানিবা হৰি ভকতি, হৰি ভক্তিয়ে মেঘ গণে জল সৰ্বস্ব এৰিয়া শুক্ল কৰিলে গাৱ যেন মণি হবে বৃত্ত লোভ তেজি ফৈল মহা শুদ্ধ ভাৱ। মেঘ গণ নাইকিয়া হ'ল, শুক্ল কৰিলে গাৱ, তাৰমানে শুক্ল পক্ষৰ নিচিনা আমাৰ গা মন পবিত্ৰ হৈ গেল, গাঁৱৰ দেহাটো পবিত্ৰ হ'ল, মন পবিত্ৰ হ'ল। মুনি হবে বৃত্ত লোভ তেজি ফৈলা মহা শুদ্ধ ভাৱ। ঋষিমুনিবিলাকো শুদ্ধ, ঋষিমুনিবিলাকে যেনেকৈ ধন বৃত্ত ধন ধান টকা পইচা অভিলাষ হে পৰ্বতত সকলে সততে নকৰে সবে ঠাইত জলদান যেন জানি গুৰু শিষ্যত সমস্তে নকহে গুপুত জান। এটাত বঢ়িয়া কথা ক'লা, চা বাৰু শুনবি দে আইসকল, আয়ে পাছত ফোন কৰবি এতিয়া ইয়াৰ। তাৰমানে পৰ্বতত জল নহয়, পানী নহয়, এটা পতন্ত দিছি দে, পৰ্বতত জল নহয়, পানী নহয়, হেন জানি গুৰু শিষ্যত প্ৰথমতে যদি জ্ঞান নজন্মে, গুৰু নহজে তেতিয়াহ'লে জ্ঞান নাহে। এতিয়া আইসকলে মোক ইয়াতে গুৰু বনাই লৈছিল, সেইকাৰণে আইহঁতৰ জ্ঞান আহিছে, গুৰু নহ'লে জ্ঞান নাহে। অলপ পানীৰ মৎস্যে নাজানিল শুকাই টুটি পৰে পানী আয়ু যায় নিত তাত নেদে চিত যেন মহামূৰ প্ৰাণী। অলপ পানীত মাছবিলাকে কি কৰে, ইফালৰ পৰা সিফালে যায়, সিফালৰ পৰা সিফালে যায়, কি আনন্দ ফূৰ্তি লাগি আছে। কিন্তু পানী নহ'লে যে কি অৱস্থা হ'ব সেইটো বুজি পোৱা নাই। এতিয়া আমাৰ মানুহৰো জীৱনটো, আমাৰ যেতিয়া বল য'ত থাকে, বল জোৰ সকলো টকা পইচা ধন ধান আমি ইনকাম কৰিব পাৰোঁ, কোনোবাই বা হাজিৰা কৰি আনছি, দেহাত বল আছে, তেতিয়া আমি এই মাছবিলাকে যে পানীত
ইফালৰ পৰা সিফাল কৰে এই আমাৰ গতি এতিয়াও আমাৰ দেহাটো যেতিয়া পৰি যাব আমি মাছৰ নিচিনা হওঁ হ'ব লাগব কি কৰিম কি নকৰিম সেনেকুৱা আমাৰ চব দেহাৰে কথা কৈ আছে ভাগৱতে আইসকল বেলেগ কথা আৰু একো নাই চব দেহাৰ কথাই ক'ব মনৰ কথাই ক'ব নিয়ম নীতিৰ কথা ক'ব ডোভাৰ জলত সূৰ্যৰ তাপত কমাই মৎস্য অপাৰ যেন মহাদুখী কুটুম্বী মনুষ্যে দুখৰ নেদেখে পাৰ সেই ডোভাৰ জলত যেনকে সূৰ্যৰ তাপত মৎস্য যেতিয়া পানী শুকাই যাব মাছ অপৰ পায় না নাপায় তেতিয়াই ভাদা মাহা তেতিয়া ৰ'দ দিব মাছগিলান ধৰে আনে সকলে পানীয়ে শুকাব ধৰে তেতিয়া মাছ ধৰি আনে তেতিয়া আমাৰ দেহাটো এতিয়া পল থাকে মানে ইষ্ট কুটুম্ব সেইবিলাক একেবাৰে সকলোৱে বিচাৰিব কিছু কিছু কৰি পংক এৰস্থলে পৰিণত হৈয়ে লতা যেন জানি গণে গৃহ সৰিলত তেজিলে হব মমতা এতিয়া কি কৈছে জ্ঞানীসকলে যাৰ জ্ঞান আছে যোনে শাস্ত্ৰত তত্ত্ব পাইছে তেওঁলোকে এই গৃহ সৰিলত চব তেজি দিলা মায়া মমতা নাই কোনোবাই কৰ্তব্যটো কৰিছে দে ভাত খাব লাগিব চলিগতাক পুহিব লাগিব আগবাঢ়ি গৈছে কিবা কিন্তু ইমান আৰু হেৰি মায়া মমতা নকৰে মই একো নকৰোঁ মমতা এতিয়া পতাতকৈ ওলাই আহিছোঁ যোনে যেনেকৈ থাকা থাক আৰু মই আৰু সেইগিলা ভাবি নাথাকোঁ শৰৎ কালৰ নিশ্চল সাগৰ উৰ্মিৰ ৰোল নুশুনি চিত শান্ত কৰি বেদ পাঠ এৰি যেন মৌনে থাকে মৌনে দেখিছেনা শৰৎ কালৰ নিশ্চল সাগৰ উৰ্মিৰ ৰোল নুশুনি যেতিয়া মনটো শুদ্ধ হ'ব যোনে যিমান কৈ থাক আমাৰ কাম আমি কৰি আছোঁ আমি শাস্ত্ৰ শুনি আছোঁ কোনোবাই বা কৈছে ইয়াতে কি পঢ়ি আছে কি পঢ়া নাই কিন্তু এতিয়া চিত্ত শান্ত কৰি বেদ পাঠ এৰি মৌনে আছা না নাই মৌন শুনি আছা অমৃত পি আছা শৰৎ কালত সূৰ্যৰ তাপত চন্দ্ৰে দূৰ কৰৈ দুখ যেন গপবধূ বীৰ তাপত তৰৈ দেখি কৃষ্ণৰ মুখ গোকুলৰ গোপী কৃষ্ণৰ তাপত তৰৈ দেখি কৃষ্ণৰ মুখ তাৰমানে কৃষ্ণ যেতিয়া গ'ল তেতিয়া কিমান দুখ চিন্তা এইটো আমাক বুজাইছে তেওঁৰ বাদে আমাৰ কোনো নাই নাহি মেঘ লেখ নক্ষত্ৰ আশেষ সহিতে হবে আকাশ যেন বেদ তত্ত্ব বুজি শুদ্ধ সত্য কৰিল চিত্ত প্ৰকাশ যেতিয়া তত্ত্ব পালা তেতিয়া আৰু একেবাৰে বুদ্ধি হ'ল শুদ্ধ হৈ গ'ল মনটো শুদ্ধ হৈ চিত্তটো আমাৰ এই অন্তৰখান একেবাৰে ধুনীয়া চাফা হৈ গ'ল পবিত্ৰ হ'ল তৰাৰ মধ্যত শুবই আকাশত অখণ্ড মণ্ডল শশী যেন যদুপতি কৃষ্ণ বিঞ্চি মধ্যে প্ৰকাশত আতিব হে কৃষ্ণ কৃষ্ণ